দিছো তেনহলে বলক আজি ভিডিওটো এনেদৰে আৰম্ভ কৰো মই কেনেদৰে ভেজি সবজি বনাও আপোনালোককো অলপ দেখাও গৈছে বনাও গৈ বলক এইখিনি এনেদৰে হৰণকে কাটি লৈছো আলুখিনিও এনেদৰে হৰণকে কাটি লৈছো এটা পিয়াজ লৈ লৈছো ইয়াৰ বাবে আমাক দৰকাৰ হ'ব এখন কেঁচি দুখন চিৰি ৰঙীন পেপাৰ এডাল ফিটা এটা আঠা আৰু ৰঙীন ঊণ এডাল মাৰি এতিয়া আমি ৰঙীন কাগজৰ টুকুৰাবোৰ চিটি যিকোনো চেপত কাটি ল'ব মই চেপত কাটি লৈছোঁ এতিয়া উইণ্টাৰে ভিডিওটো চাই ভাল লাগিব লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি দিব
লগতে কাখতে থকা বেল বাটনটো প্রেস কৰি দিবলৈ নাপাহৰিব।